ভোগৰ উৎসৱ ভোগালীক আদৰিবলৈ সাজু ৰাজ্যবাসী। আৰু আজি উৰুকা, আৰু এই মুহূৰ্তত মই উপস্থিত আছো তামাহাটৰ পাইকাৰী মাছ বজাৰত। আজি যিহেতু উৰুকা, ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ দৰে তামাহাটৰ পাইকাৰী মাছ বজাৰত ক্ৰেতা বিক্ৰেতাৰ ভিৰ কৰা পৰিলক্ষিত হৈছে। মই প্ৰথমে আসাম টকছৰ দৰ্শকক সেই সামগ্ৰিক দৃশ্য দেখুৱাবলৈ অনুৰোধ জনাইছো। হয়, এয়া হৈছে তামাহাটৰ পাইকাৰী মাছ বজাৰ, আৰু ইয়াতে পুৱাৰে পৰাই কিন্তু বিভিন্ন ধৰণৰ মাছ কিন্তু উভৈনদী হৈ পৰিছে। মোৰ সৈতে এক্স EM গৰাকী আছে, মই কথা পাতিবলৈ যত্ন কৰিম। হয়, দেখা গৈছে আজি উৰুকা, সকলোৱে এসাঁজ খাব, কি কব? আজি আমাৰ অহাকালি আমাৰ ভোগালী মাঘ বিহু। তো মই গোটেই অসমবাসীক শুভেচ্ছা জনাইছোঁ মাঘ বিহুৰ। আৰু আজি আমাৰ যি ৰাতি চবে মিলি বনভোজ খাব, এসাঁজ খাব, আৰু যি আমাৰ মেজিৰ জুই কালি জ্বলাব। আমাৰ এই গোটেই অসমৰ এইটো এটা পৰম্পৰা, কালচাৰ, আৰু এইটো আমাৰ অসমত যি জাতি জনগোষ্ঠী আছে চবেই উদযাপন কৰে। চবেই আমি একেলগত মিলি পেলাই আমি অসমীয়া হিচাপে এইটো উদযাপন কৰে, আৰু উদযাপন হৈ আছে। কালি এটা বস্তু দেখা পাইছোঁ, এতিয়া যিহেতু আমাৰ বিহুৰ বতৰ, চবৰ মনত আনন্দ আৰু উল্লাহ। তো সেইকাৰণে আজি ৰাতিপুৱা মাছ বজাৰত চবে মিলি ডাঙৰ ডাঙৰ আমাৰ এই উৰুকাত মেইন মাছৰ, আমাৰ যিহেতু এইটো এটা সৰু অঞ্চল, সেইকাৰণে ইয়াত ইমান ডাঙৰ ডাঙৰ মাছ নাই, কিন্তু চব জাগাত মাছৰে আজি খেলা। আজি মাছে চবে মাছটো কিনিবই, ৰাতিপুৱা আহিবই। এইটো আমাৰ এটা পৰম্পৰা, কালচাৰ। আৰু চব মিলি বন্ধু বান্ধৱ নিজৰ ঘৰৰ ফেমিলি মিলি চবে ৰাতি এসাঁজ খাব, আৰু এই ভোগালীৰ আনন্দ উপভোগ কৰিব। আৰু কালি যেতিয়া মেজি চব ঘৰ চৰ বনাব, চব জুই জ্বলাই, তাৰ পিছত আমি গা চা ধুই আমি পিঠা খাব, পূজা কৰি পেলাই পিঠা খোৱা হ'ব। হয়, আপোনাক ধন্যবাদ জনাইছোঁ। হয়, EM গৰাকীয়ে আমাক জানিবলৈ দিছে যে আজি যিহেতু উৰুকা, আৰু আজি উৰুকাৰ নিশা সকলোৱে মিলি জুলি কিন্তু এসাঁজ খাব। আৰু মোৰ সৈতে আৰু এগৰাকী ব্যক্তি আছে, মই কথা পাতিবলৈ যত্ন কৰিম। হয়, কি ক'ব? হয়, চাওক, মই আপোনালোকৰ চেনেলৰ যোগেদি সমগ্ৰ অসমবাসীক মই আজি ভোগালী বিহু তথা কৃষ্ণ উৎসৱৰ শুভেচ্ছা জনাইছোঁ। আজি যিটো মানে মেজিৰ জুই জ্বলিব, সেইকাৰণে সকলোৱে ৰাইজে আজি মাছ কিনিবলৈ মাছ আমি ৰাতিপুৱাই ওলাই আহিছোঁ। ওলাই আহি ইতিমধ্যে মাছ চাইছে। আমাৰ তামাহাট বজাৰত কিন্তু বিভিন্ন ঠাইৰ পৰা মাছ আহে। ইতিমধ্যে পশ্চিমবংগৰ পৰা মাছ আহি আমাৰ তামাহাট বজাৰত আহে, বিভিন্ন ঠাইৰ পৰা আহে। ৰাতিপুৱা ইয়াত মানুহ আজি ইতিমধ্যে